নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক কেইটামান ধুনীয়া কালেকশ্যন দেখুৱাব ওলাইছোঁ লং ভিডিঅ' এটাৰ জৰিয়তে। আৰু আপোনালোকে শ্বৰ্ট ভিডিঅ'বোৰ চাব, কাৰণ লং ভিডিঅ'তকৈ আপোনালোকে শ্বৰ্ট ভিডিঅ'ত যিখিনি নতুন আপডেট হয় সোনকালে পাই যাব। আৰু প্ৰথম যিটো কালেকশ্যন দেখুৱাব লৈছোঁ এইটো ৰিষ্টক হোৱা কালেকশ্যন বাবে সোনকালে দেখুৱাই দিওঁ। প্ৰথমতে এই যে জাপিটো বহুতে বিচাৰি আছিলে, ৰিষ্টক হৈ গৈছে, আপোনালোকে ল'ব পাৰিব। গ্লাছ বিটছৰ কাম কৰা থাকে, খুব ধুনীয়া পোৱালমণি দুটা থাকিব আৰু মিডিয়াম সাইজৰ বহুতেই বেছি মৰম লগা এটা জাপি হয়। এইটো হৈছে ইয়াৰিংযোৰ। যিসকলে ল'ব বিচাৰি আছিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। যিসকলে ল'ব বিচাৰি আছিলে সোনকালে বুক কৰি ল'ব। আৰু লুকাপাৰা ঘেঁচিমনে যিটো বিগ সাইজৰ আছে এইটো আপোনালোকে এতিয়া ল'ব পাৰিব ইয়াৰিংযোৰ টপত, কাৰণ ইয়াৰিংযোৰ টপত থকা বহুতে বিচাৰি থকাৰ বাবে আজি এই ভিডিঅ'টো আপোনালোকৰ বাবে লৈ আহিছোঁ। এইটো চাওক, এটা লাৰ্জ সাইজৰ মাল্টি কালাৰৰ লুকাপাৰা হয় আৰু এনেকৈ ঘেঁচিমনিখিনি চাওকচোন, ইমান বেছি ধুনীয়া 4টা ষ্টেপত বনোৱা গৈছে। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব, কাৰণ এইবোৰ কালেকশ্যন একদম লিমিটেড পিচ থাকে আৰু বহুত সোনকালে বুক হৈ যায়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আপোনালোকে মেছেজ কৰিব। আৰু এটা ছেট দেখুৱাব ওলাইছোঁ, এইটো কিন্তু মাত্ৰ 2 পিচহে আছে। যিসকলে ল'ব খোজে সোনকালে বুক কৰি ল'ব। বৰ ধুনীয়া এটা কাচি জোন ডিজাইনত আছে আৰু পাইপ ষ্টাইলত থাকিব, দুটা পোৱালমণি থাকিব, ইয়াৰিংযোৰ টপত থাকিব। পিন্ধিলে খুব বেছি ধুনীয়া লাগিব। ইয়াৰিংযোৰ থাকিব এইযোৰ। যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। একদম লিমিটেড পিচ, সোনকালে বুক কৰি ল'ব। নেক্সট আৰু এটা কালেকশ্যন দেখুৱাব ওলাইছোঁ। সেয়া আপোনালোকে ধুনীয়া এটা বক্সৰ সৈতে পাব, গিফ্ট কৰিবৰ কাৰণেও ভাল হ'ব। বহুত ধুনীয়া কালেকশ্যন। এইটো কালেকশ্যনটো বিচাৰি আছিলে আপোনালোকে আৰু সেইবাবে মই দেখুৱাই দিছোঁ। এইটো কালাৰ অপশ্যন নহ'ব, বৰ্তমান ৰাণী পিংকতে আছে। যিকোনো কাপোৰৰ লগত বৰ ধুনীয়াকৈ আহি যাব। মেখেলা চাদৰৰ লগত যেতিয়া পিন্ধিব আৰু বেছি ধুনীয়া লাগিব। এইটো হৈছে ডিজাইনটো, বহুত বেছি ধুনীয়া লগা এটা ডিজাইন। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। ইয়াৰিংযোৰ টপত থাকিব। এইটো হৈছে ডিজাইনটো। ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। যিসকলে বিচাৰি আছিলে অনলি এনেকৈ ৰাণী পিংক কালাৰত আছে, বুক কৰি ল'ব পাৰিব। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। অনলি ৰাণী পিংক কালাৰত আছে। নেক্সট পাইপত যিসকলে কালেকশ্যন বিচাৰি আছিলে, পাইপত খুব ধুনীয়া এটা ডিজাইন দেখুৱাব ওলাইছোঁ। এনেকৈ ছানফ্লাৱাৰ ডিজাইনটো থাকিব, দুইফালে হাফ ছানফ্লাৱাৰ থাকিব, চেইন থাকিব, বেক চাইডে এডজাষ্ট কৰি পিন্ধিব পাৰিব আৰু ইয়াৰ লগতে ইয়াৰিংছ থাকিব। এইযোৰ হৈছে ইয়াৰিংযোৰ। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব। এই কালাৰটো আহিব ৰাণী পিংক কালাৰ, ইয়াৰ কালাৰ অপশ্যন পাই যাব মোক। গতিকে এই ডিজাইনটো ভাল লাগিলে এই ডিজাইনটো আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। বাকী কালাৰ অপশ্যন মই দেখুৱাই দিছোঁ ৰ'ব। নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ। এইটো চাওক, বিৰাট ধুনীয়া এটা খেন ছেট হয়, মাল্টি কালাৰত আছে আৰু মাল্টি কালাৰটো সকলো কাপোৰৰ লগত ধুনীয়াকৈ মেচিং হৈ যায়। এডজাষ্ট কৰিবৰ কাৰণে ধুনীয়াকৈ টাৰ্চেল দিয়া গৈছে, এডজাষ্ট কৰি পিন্ধি ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। খুব ধুনীয়া এটা কালেকশ্যন হয় আৰু এইখিনিৰ লগত আপোনালোকে উইথ ভেলভেট বক্স থাকিব। বেক চাইডটো এবাৰ চাই লওক, এইটো বেক চাইডটো এনেকৈ থাকিব। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। যিটো ডিজাইন দেখুৱাইছিলোঁ ছানফ্লাৱাৰ ডিজাইনত, তাতে আপোনালোকে ব্লেক কালাৰো পাই যাব। ইয়াৰে ৰেড, গ্ৰীণ, ব্লেক এইকেইটা কালাৰ থাকিব। এইটো ভাল লাগিলে ব্লেকত এইটো স্ক্ৰীনশ্বট লৈ ল'ব। ব্লেকত ভাল লাগিলে ব্লেকটো স্ক্ৰীনশ্বট লৈ ল'ব। গ্ৰীণ আৰু ৰেডতো আছে। এইটো ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। একদম প্ৰিমিয়াম কোৱালিটিত আছে, খুব ধুনীয়া লাগিব পিন্ধিলে। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। আৰু এটা কালেকশ্যন পাইপত দেখুৱাব ওলাইছোঁ। পাইপত এইটো খুব মৰম লাগিব, ইউনিক কালেকশ্যন হয়, কালাৰটো ইউনিক হয়। পিংক আৰু ব্লু কালাৰত আছে। বেক চাইডত চেইন থাকিব, ইয়াৰিংযোৰ টপত আছে। খুব মৰম লাগিব পিন্ধিলে। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। যিহেতু বিয়াৰ ছিজন হয়, এইবোৰ কালেকশ্যন ইউনিক কালেকশ্যন এটা পিন্ধিব বিচাৰিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া কালেকশ্যন। স্ক্ৰীনশ্বট লৈ আপোনালোকে মেছেজ কৰিব। লিমিটেড পিচ আৰু ইউনিক কালেকশ্যন হয়। কালেকশ্যনবোৰ মই সকলোৰে বাজেটত অহাকৈ দেখুৱাম, যাতে সকলোৱে প্ৰডাক্টবোৰ ল'ব পাৰে। নেক্সট দেখুৱাইছোঁ, এটা গাগৰি ছেট হয়। এইটোৰ মূল্য আহিব মাত্ৰ 250 ৰুপিজ। যাতে সকলোৱে এটা গহনা ল'ব পাৰে সেই অনুসৰি মই প্ৰডাক্টবোৰ দিব চেষ্টা কৰিছোঁ। ৰিজনেবল প্ৰাইজত এটা ভাল কোৱালিটিৰ প্ৰডাক্ট পাব। বহুত ধুনীয়া এটা কালেকশ্যন, মাত্ৰ 250 টকা দিয়া গৈছে। ইয়াৰিংযোৰ টপত থাকিব। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। অনলি 250 ৰুপিজ হয়। নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ। এইটো চাওক, ডুগডুগি ডিজাইন এটা আছে, ডাবল লেয়াৰত আছে। ছেইম ডিজাইনত আপোনালোকে ৰেড আৰু গ্ৰীণ কালাৰটো পাই যাব। মই বৰ্তমান পাৰ্পল কালাৰ দেখুৱাইছোঁ। খুবেই ধুনীয়া এটা ডুগডুগি ছেট হয়। ইয়াৰিংযোৰ থাকিব এইযোৰ টপত আৰু ডাবল লেয়াৰত আছে।
ডাবল বিটছ দিয়া আছে বেক সাইডে আপোনালোকে টাৰ্চেল পাই যাব এডজাষ্ট কৰিবৰ কাৰণে আৰু ইয়াৰ মূল্য আহিব মাত্ৰ 680 रुपीस মাত্ৰ 680 টকা ল'ব পাৰিব স্ক্ৰিনশ্বট লৈ WhatsAppত মেছেজ কৰিব যদি অনলাইন ল'ব বিচাৰিছে তেতিয়া অনলাইনো ল'ব পাৰিব অফলাইন হ'লে আপোনালোকে ভিজিট কৰিও লৈ যাব পাৰিব সকলোৰে কাৰণে সেম প্ৰাইস ৰখা গৈছে আপোনালোকে মাত্ৰ ৰিজনেবল প্ৰাইস এটা যদি ল'ব বিচাৰে সোনকালে বুকিং কৰি ল'ব আৰু এটা কালেকশন দেখুৱাইছো দুগদুগি ডিজাইন এটা মাত্ৰ 599 ত দিয়া গৈছে পুৰা এটা হেভি কালেকশন এসব 599 ত ধুনিয়া এটা কালেকশন পাইছে বেক সাইডটো আহিব এইটো দুটা পলমনি থাকিব ইয়াৰিংজৰ টপত থাকিব যদি ভাল লাগিছে সোনকালে স্ক্ৰিনশ্বট লৈ WhatsAppত মেছেজ কৰিব অনলি 599 ত পাইছে খুব ধুনিয়া এটা কালেকশন হয় একদম ওচৰৰ পৰা দেখুৱাইছো অনলি 599 ত এই ধুনিয়া কালেকশনটো পাইছে স্ক্ৰিনশ্বট লৈ সোনকালে বুক কৰি ল'ব অলপ দীঘলীয়া ঘাৰত দেখুৱাইছো এ আপোনালোকে কইনায়ো পিন্ধিব পাৰিব বৰধুনীয়া লিপ ডিজাইনৰ কাম কৰা আছে লোকাপাৰা এটা থাকিব জুনবিৰি তলত দিয়া গৈছে ইয়াৰিংজো লোকাপাৰা ডিজাইনৰ থাকিব আৰু চাওক চেইনডাল কিমানখিনি মটৰমণি চেইনৰ কাম কৰা গৈছে বেক সাইডে টাৰ্চেলো পাই যাব এডজাষ্ট কৰিবৰ কাৰণে যদি আপোনালোকৰ এইটো ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰে কালাৰ অপচন আপোনালোকে পাই যাব ৰেড আৰু পাৰ্পল আৰু লগতে এইটো ব্ল্যাক কালাৰটো পাই যাব প্ৰাইস আহিব মাত্ৰ 699 ত এই ধুনিয়া কালেকশনটো পাই আছে খুব ধুনিয়া এটা ৰাণী হাৰ অনলি 699 তে লাভ কৰি আছে এইটো চাওক ওচৰৰ পৰা ডিজাইনটো দেখাইছো ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব আৰু এটা লোকাপাৰা সেট দেখুৱাব ওলাইছো যেটো গল্পটা হয় ইয়াৰ কালাৰ অপচন আপোনালোকে ৰেড মাল্টি কালাৰ আৰু গ্ৰীন কালাৰ পাই যাব ৰেডটো ভাল লাগিলে ৰেডটো লৈ ল'ব পাৰিব খুব ধুনিয়া আৰু লোকাপাৰা ডিজাইনত গল্পটা বহুতে বিচাৰি আছিল আপোনালোকে ল'ব পাৰিব ইয়াৰিংজৰ হেঙ্গিংত থাকিব ইয়াৰ মূল্য আহিব অনলি 550 रुपीस জলদি স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব অনলি 550 रुपीसতে ল'ব পাৰিব এডাল পুৰা ব্ৰাইডাল ৰাণী হাৰ দেখুৱাব ওলাইছো বিৰাতে বেছি ধুনিয়া এটা ৰাণী হাৰ হয় এটো আছে লকেটটো এয়া চাওক লকেটটো থাকিব এটো বেক সাইডৰ যথেষ্টখিনি দীঘল আছে এটা ল'বলৈ হলে আপোনালোকে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব খুব ধুনিয়া এডাল হেভি ৰাণী হাৰ আপোনালোকে লাভ কৰি আছে অনলি 899 899 টকাত খুব ধুনিয়া এটা কালেকশন পাই আছে জলদি স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব ইয়াৰ উপৰিও বিয়াৰ সিজন যেহেতু খুব ধুনিয়া ধুনিয়া এনেকা ফিংগাৰিং বোৰ আছে ষ্টনৰ ফিংগাৰিং পাব বা নরমাল গোল্ডেনটো পাব যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে আপোনালোকে জনাব যে ফিংগাৰিংৰ কালেকশন চাম আৰু শৰ্টছবোৰ দিয়া আছে শৰ্টছত আপোনালোকে বেছি ভালকৈ পাব এটো এটা ফিংগাৰিং হয় এডজাস্টেবল ফিংগাৰিং বহুত ধুনিয়া ওয়েডিং কালেকশন হয় এইবোৰ চাবলৈ হলে আপোনালোকে মেছেজ কৰিব আৰু শৰ্ট ভিডিওত এইবিলাকৰ আপডেট দিয়া আছে আজিৰ ভিডিওটো ইয়াতে সামৰিছো ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব লগতে নতুন নতুন আপডেটবোৰ লং ভিডিও শৰ্ট ভিডিওত আপডেটবোৰ দি থকা হ'ব ধন্যবাদ